হ'লি খোৰ্ধাৰ জিলাপাল অফিচৰ কাৰ্যালয় এই প্ৰত্যেক দিন জিলাৰ শোক আ নিজৰ অভিযোগ দেৱাই কিন্তু আজি এক নিৰা চিত্ৰ বৰ্তমান আপোনাক দেখিব জে মই জে জি পাইব সেইপাই আজি আমৰ অনশনৰে বছিচ সাত বৰ্ষ ধৰি তড়ী তুমি নিৰ্যাতনা দি আছুছে ପୋଲିସ ଠାରୁ ଆରମ୍ଭ କରିକି ଜିଲ୍ଲା ପ୍ରଶାସନ ପର୍ଯ୍ୟନ୍ତ ଗୁହାର କଲେ ବି ରାଜ୍ୟପାଳଠୁ ଆରମ୍ଭ କରି ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କର ଗ୍ରୀଭାଂଶ କଥା କୁହନ୍ତୁ ସବୁଆଡ଼େ ସିଏ ଯାଇଛନ୍ତି ଆମଣ ଅନଶନ ବି ପୂର୍ବରୁ କରିଥିଲେ କିନ୍ତୁ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା କୌଣସି ସୁଫଳ ମିଳିପାର ନାହିଁ ସେଥିପାଇଁ ବର୍ତ୍ତମାନ ସିଏ ଆଜି ଆମଳ ଅନଶନରେ ବସିବା ପାଇଁ ନ୍ୟସ୍ତ କରିଛନ୍ତି ଆଉ ମନସ୍ଥ କରିଛନ୍ତି ସେଥିପାଇଁ ସେ ଆଜିଠାରୁ ଆମର ଅନଶନରେ ବସିବେ ତାଙ୍କେ ସାଙ୍ଗେ ସେସବୁ ଆଲୋଚନା କରିବା ମା କ'ଣ ଅସୁବିଧା ରହିଛି ଆପଣ କ'ଣ ପାଇଁ ଆସିବେ ଆମର ଅନଶନରେ ବସିବେ ବୋଲି ଅସୁବିଧା ଏଇଟା ହେଉଛି କି মোৰ ঘৰ মোৰ জাগা খণ্ডে বহুত কষ্টৰে মোৰ পাৰালাইজ মদৰ আমি দি ভা টিউচন কৰি বহুত কষ্টৰে জাগা খণ্ডে কি জাগা কি ତିନି ନଅ ଦୁଇ ଦୁଇ ହଜାର ପନ୍ଦରରୁ ମୋର ଯିଏ ପଡ଼ୋଶୀ ସୁରେନ୍ଦ୍ର ସାମନ୍ତରାୟ ତାଙ୍କ ପୁଅ ସଞ୍ଜୟ ସାମନ୍ତରାୟ ଆଉ ସୁରେନ୍ଦ୍ର ସାମନ୍ତରାୟଙ୍କର ସ୍ତ୍ରୀ ବିଳାସିନୀ ସାମନ୍ତରାୟ ଆମ ଉପରେ ଦୀର୍ଘ ପନ୍ଦରରୁ ନଅ ଦୁଇ ଦୁଇ ହଜାର ପନ୍ଦରରୁ ଟ୍ରଚର କରିଚାଲିଛନ୍ତି ଏପର୍ଯ୍ୟନ୍ତ ଶାରୀରିକ ମାନସିକ ଆର୍ଥିକ ଟ୍ରଚର କରିଚାଲିଛନ୍ତି ମୁଁ ଏଥିନେଇ ଗ୍ରାମ ପଞ୍ଚାୟତ ସ୍ତରରୁ ମୋ ସରକାର ଜିଲ୍ଲାପାଳ ଫାଣ୍ଡି କୁହୁଡ଼ି ଫାଣ୍ଡି ଟାଙ୍ଗି ଥାନା ସବୁଆଡ଼େ ଏପରିକି ଗଭର୍ଣ୍ଣର ରାଷ୍ଟ୍ରପତି ପ୍ରଧାନମନ୍ତ୍ରୀ ସମସ୍ତଙ୍କ ପାଖରେ ଗୁହାରି ଜଣେଇଲେ ମଧ୍ୟ ମୋର ଗୁହାରି କେହି ଶୁଣି ନାହାନ୍ତି ଏପରି ହୋଇଛି ଏମାନଙ୍କ ପାଖକୁ ବାରମ୍ବାର ମୋ ଜାଗାକୁ ସେ ମଧ୍ୟ ମୁଁ କ୍ୟାପଚର୍ କରିକି ରଖିଛି ମୁଁ ଯେତେବେଳେ ଆସିଲି କଲେକ୍ଟରଙ୍କ ପାଖକୁ ଦଶ ଥର ଆସିଛି ଯେ ଆପଣ ମୋ ଜାଗାର ଡିମାର୍କସନ୍ କରେଇକି ମୋତେ ସମ୍ମାନ ଆଉ ଶାନ୍ତିର ସହିତ ବଞ୍ଚିବାକୁ ଦିଅନ୍ତୁ କାରଣ ସମ୍ବିଧାନର କେଉଁ ନିୟମ ଅନୁଯାୟୀ ଏଇଟା ଲେଖା ହେନି ଯେ ଗୋଟିଏ ଲୋକ କଷ୍ଟ କରି ତା'ର ଜାଗା ଖଣ୍ଡେ କିଣିବ ଆଉ ଅନ୍ୟ ଲୋକ ତାକୁ ବଳପୂର୍ବକ ଅକ୍ତିଆର କରିବ ଆଉ ନିରାଶ୍ରୟ ଅସହାୟ ମହିଳା ସେ ମାନେ ଚାରିଆଡ଼େ ତାର ନ୍ୟାୟ ପାଇଁ ବୁଲି ଆସିବ এতিয়া যেতিয়া ক'লে কলেক্টৰ পাতি কলেক্টৰ ক'লে ডিমাৰ্কচন কৰিব গ'লে দ্বিতৰ ডিমাৰ্কচন সি লোক প্ৰেজে উপস্থিত ৰলানি সি লোকৰ উপস্থিত নৰহ বা ৰহিব মোৰ সেই ফৰক পাৰুন না কিন্তু সেই লোক উপস্থিত নৰহিবা ফলত মতে ক'লে আপোনাৰ চিভিল চুট কৰোঁ মই বহুত কষ্টৰে আজিয়া মই ঘৰ চলায় কাৰণ মোৰ ঘৰে খাই নাই মোৰ পাৰালাইজ মদৰ

লক্ষটকাশা কথা কোনো পুলিচ আপোনাৰ কুমাৰ প্ৰশাসন পুলিচ এয়া জুলুম কৰিন চাৰি দুাৰ অ ঘৰ কাণ্ঠ পলস্তাৰ কৰিব যায় যোন ভুছুড়ি পাৰিলে কি মোৰ পাৰালাইজ মদৰ যাই পাৰিব নেকি কি আমি যাই পাৰিব নু তেবলে এইয়া হ'ল

মোৰ নাক কৰি পাৰি নে ছাংসদা সি ক' কলে ইয়ে পৃথিৱীৰে যেতিকি যাক দফা অঁ সি লগলে লগাইকি মোৰ না গোটেই ক্ৰিমিনাল কেছ কলে জিলা আপোনাক জিলাপাল ক'লে মই সেইটোৱে কৰি পাৰোঁ আমি পাৰি পাৰিব নিভিল কেছ কৰো এইটো গোটেই আমি ক' কৰি পাৰিব এমি ভাৱে বহুত থাক আছে মনস্ত এইয়া কৰি লোক চিভিল চুট চালিলা বেলেগ মোৰ জাগা পথৰ বা সবাৰিলে ঘৰক পচিকি বি আক্ৰমণ কৰোঁ যোন পৰ্যন্ত এনে যাই মতে সুৰক্ষা ন যোগাই মোৰ ঘৰৰ বাউণ্ডেৰী ৱাল ন কৰি মতে সুৰক্ষা সন্মান দিয়ে নৰখিচোন কাৰণ আমি বৰ্তমান আমি অসহায় আমাক মানে ଆମେ ଠିକରେ ବଞ୍ଚିପାରୁନୁ କାରଣ ଆମେ ସବୁବେଳେ ଭୟ ଆଉ ଶଙ୍କାକୁଳ ଅବସ୍ଥାରେ ରହୁଛୁ ତେଣୁ ପୋଲିସ ଆଉ ପ୍ରଶାସନ ଯାଇ ପ୍ରକୃତରେ ମୋ ଘରର ଅବସ୍ଥା ନିରୀକ୍ଷଣ କରନ୍ତୁ ପ୍ରକୃତରେ ମୁଁ ଯଦି ନ୍ୟାୟ ପାଇବାକୁ ଯୋଗ୍ୟ ମୋତେ ନ୍ୟାୟ ଦେଇ ମୋ ଘରର ବାଉଣ୍ଡରୀ ୱାଲ୍ କରିଦେଇକି ଆସନ୍ତୁ ଆମକୁ ସମ୍ମାନ ଆଉ ସୁରକ୍ଷାରେ ବଞ୍ଚାନ୍ତୁ ଆଉ ଯେତିକି ପଇସା ମୋର ଖର୍ଚ୍ଚ ହେଇଛି କାରଣ ବାରମ୍ବାର ଆମକୁ ନ୍ୟାୟ ମାଗିଛି ଏମାନେ ନ୍ୟାୟ ଦେଇନାହାନ୍ତି ମୋତେ ଆଉ ପୋଲିସ ପ୍ରଶାସନ ସେତିକି ପଇସା ମୋର ରିଟର୍ଣ୍ଣ କରିଦିଅନ୍ତୁ ଫେରାଇ ଦିଅନ୍ତୁ আমৰণ অনুশান যোন পৰ্যন্ত মতে ন্যায় নমিছে পৰ্যন্ত আমৰশন চালে অসহায় মা জে যে মমত দাস কিভুলিভাৱে য়ায় পাই আশাৰে আজি গ'ল জিলাপাল অফিচ কাৰ্যালয় ভিতৰত আমৰণ অনুষ্ঠান বস্তু এই কাঠগড়া ভিতৰত বছি জিলাপাল মহোদয় খালি যে কাগজপত্ৰ সীমিত নৰহ যোনবেলি অসহায় মহিলা জানক তাৰ পাছ দাবী কৰি কিভাৱে য়ায় প্ৰদান কৰোচ তেনেকৈ জুলুম কৰিছে বুলি অভিযোগ আছিল অনেক অভিযোগ ফুৰ্দ খোৰ্ধা জিলা প্ৰশাসন আৰু জিলা পুলিচ উপেৰে ৰূপ বৰ্তমান সুদ্ধা যোন অসহায় অতি গৰীব অতি তুমি য়ায় দ্বাৰা পুলিচ আিলা প্ৰশাসন বিফল হৈছিল তে আশা কৰা অসহায় মা জে কি বেলেগ পুলিচৰ যি দায়িত্ব ৰচি সুৰক্ষা দেৱা কসহায় কি দেৰে জিলা প্ৰশাসন কোৱতু আৰু কোঠাৰীৰে বছি বৰ বৰ চৰকাৰী বাবুকথা কোনো আউ লোক টিকচৰে চলু বা এই পুলিচ অ প্ৰশাচন তাক যথাশীঘ্ৰ ন্যায় প্ৰদান কৰিব ক্ষেত্ৰত পদক্ষেপ নে বাৰু আৱশ্যক হৈ পাৰিছে খোৰ্ধাৰু ভিডিঅ' জৰ্ণালষ্ট দিলীপ নাইডুসহ সংগ্ৰাম মতাং ৰিপৰ্ট অৰ্গাছ নিউজ